हेलो दोस्तों সাবস্ক্ৰাইব কৰি দিব ৰঙা সাবস্ক্ৰাইব বটনটো আৰু ওচৰতে থকা কিলিঙাটো দবাই দিব যাতে মোৰ নতুন ভিডিঅ'বিলাক পোনপ্ৰথমে আপোনালোকে দেখা পায়। নমস্কাৰ বন্ধুসকল, মই দিবেন্দ্ৰ আৰু আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল টেক ইন আছাম। আপোনালোকক আজি এটা নতুন এণ্ড্ৰইড টিপছৰ বিষয়ে জনাম, যিটো টিপছ আজিকালি হয়তো বহুত মানুহেই নাজানে, প্ৰায়ভাগ মানুহে নাজানে। ঠিক আছে, আপোনালোকক আজি এইটো টিপছৰ বিষয়ে জনাম। তেনেহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু কেতিয়াও স্কিপ নকৰিব, কাৰণ স্কিপ কৰিলে আপুনি ভালদৰে বুজিব নোৱাৰিব যে কেনেকৈ কি কৰিলে। ঠিক আছে, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু ৰঙা ছাবস্ক্ৰাইব বটনটো টিপি দিব আৰু লগতে থকা কিলিঙাটো টিপি দিব, যাতে তেতিয়াহে মোৰ ভিডিঅ'বিলাক যেতিয়া প্ৰথমতেই মই আপলোড কৰিম তেতিয়া আপোনালোকৰ তাত ন'টিফিকেশ্যন আহিব। ঠিক আছে, ভিডিঅ'টো দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ঠিক আছে, পোনপ্ৰথমে আপোনালোকে যাব ছেটিংছত। ঠিক আছে বন্ধুসকল, ছেটিংছত যোৱাৰ পিছত আপোনালোকে হয়তো কিছুমানৰ তাত থাকে এবাউট ফোন। এবাউট ফোনত যাব, মোৰ ৰেডমিৰ কাৰণে মোৰ ওপৰতে আছে। ঠিক আছে, এবাউট ফোনত মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগতে ইয়াতে মোৰ আছে MIUI ভাৰ্চন। ঠিক আছে, এইটোত মই ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত দেখাইছে ন' নিড ইউ আৰ অলৰেডি এ ডেভেলপাৰ। ঠিক আছে, এইটো হৈছে আপোনাক জনাইছে যে আপোনাৰ অলৰেডি ডেভেলপাৰ অপশ্যনটো আছে। ঠিক আছে, কিছুমানৰ থাকে বুইল্ড নাম্বাৰ বুলি থাকে, যিবিলাক ৰেডমি নহয় তেখেতলোকৰ তেনেকৈ থাকে। বুইল্ড নাম্বাৰত আপোনালোকে ক্লিক কৰিব চাৰিবাৰ ক্লিক কৰাৰ পিছত আপোনালোকৰ ডেভেলপাৰ অপশ্যনটো আহি যাব। আহি যোৱাৰ পিছত আপোনালোকে বেক কৰিব। বেক কৰি যোৱাৰ পিছত ডেভেলপাৰ অপশ্যনত গুচি যাব। মোৰ ইয়াতে আছে এডিশ্যনেল ছেটিংছত, ইয়াতে মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে দেখিব পাৰে ডেভেলপাৰ অপশ্যন। মই দেখাই দিছোঁ ইয়াতে এই ডেভেলপাৰ অপশ্যনটো আপোনালোকৰ মোবাইলত সকলোৰে ঠাইতে আছে। আপোনালোকে তাত যাব, যাই কেনে কি কৰিব, ইয়াতে এটা তললৈ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত মই দেখাই আছোঁ আপোনালোকক, ভালদৰে চাব। বেকগ্ৰাউণ্ড প্ৰচেছ লিমিট। ঠিক আছে, এইটো চাওক আপোনালোকে, বেকগ্ৰাউণ্ড প্ৰচেছ লিমিট দেখিছে আপোনালোকে, বেকগ্ৰাউণ্ড প্ৰচেছ লিমিট। এই বেকগ্ৰাউণ্ড প্ৰচেছ লিমিটটো হৈছে কি? বেকগ্ৰাউণ্ড প্ৰচেছ লিমিটটো হৈছে বেকগ্ৰাউণ্ডত যিবিলাক আপোনাৰ ধৰি লওক হোৱাটছএপ চলি থাকে, ফেচবুক চলি থাকে, আপোনালোকৰ যদি হোৱাটছএপত মেছেজ এটা আহে, সেই মেছেজটো ন'টিফিকেশ্যন ওপৰত আহি যায়। ঠিক আছে, এইটো হৈছে ৰানিং হৈ থাকে। এই বেকগ্ৰাউণ্ডত যি প্ৰচেছ চলি থাকে, যিটো প্ৰচেছৰটোৱে কাম কৰি থাকে বেকগ্ৰাউণ্ডৰ আপোনাৰ ছফ্টৱেৰবিলাক, ঠিক আছে, এই বেকগ্ৰাউণ্ড প্ৰচেছটোৱে সেইটোৱে কাম কৰে। ঠিক আছে, আজি মই কি শিকাম আপোনালোকক, যদি আপোনালোক ক'ৰবাত গৈছে, আপোনালোকে চাৰ্জাৰ নিয়া নাই, হয়তো আপোনালোকৰ চাৰ্জ বহুতেই কমি গৈছে, হয়তো 10% বা 15% বা 20% হৈ আছে, কিন্তু আপোনালোকে এতিয়া ধৰি লওক একো এটা ফোন কৰিব নোৱাৰে, তৎক্ষণাত মোবাইলটো অফ হৈ যাব পাৰে। তেতিয়া আপোনালোকে কি কৰিব, ইয়াতে যিটো বেকগ্ৰাউণ্ড প্ৰচেছ লিমিট আছে এইটোত ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। ইয়াতে দেখা আছে, দেখিব পাৰে এট মষ্ট 1 প্ৰচেছ, দেখিছে, এট মষ্ট 2 প্ৰচেছ, এট মষ্ট 3 প্ৰচেছ। মানে আপোনালোকৰ যিমানবিলাক যিমানবিলাক মানে এপছ লগাই থয়, তাৰে 1, 2, 3 এনেকৈ 4টালৈ দেখাই দিছে, ইমানটা প্ৰচেছ হৈ থাকিব আপুনি যোনটোত ক্লিক কৰে। কিন্তু মই কি কৰিম, ইয়াতে আপোনালোকক এটাই ক'ম যে ইয়াতে ন' বেকগ্ৰাউণ্ড প্ৰচেছটোত ক্লিক কৰি দিব। ন' বেকগ্ৰাউণ্ড প্ৰচেছটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলটো বহুতখিনি ফাষ্ট হ'ব, আৰু যিবিলাক বেকগ্ৰাউণ্ডত চলি থকা বস্তু আছিলে, যিবিলাক হোৱাটছএপৰ ন'টিফিকেশ্যন কিবাকিনি যিবিলাক আছে, গোটেইবিলাক অফ হৈ যাব। অফ হৈ যোৱাৰ পিছত কি কৰিব, আপোনাৰ বেটেৰীত যাব, বেটেৰী ছেটিংছত যাব। ইয়াতে মই বেটাৰী ছেটিংছত যায়, বেটাৰীত ক্লিক কৰিব। ক্লিক কৰাৰ লগতে কি ইয়াৰ বেটেৰী চাৰ্ভাৰটো অফ আছে, মোৰ ইয়াত দেখিছে অফ আছে, এইটো অন কৰি দিব। অন কৰি দিয়াৰ লগে লগে ইয়াতে বেটাৰীটো দেখা পাইছে কমলা কালাৰ হৈ গৈছে, আৰু এইটো লং লাইফ, মানে বহুতখিনি আপোনাৰ বেকআপ পাব আৰু আপোনালোকে ধুনীয়াকৈ চলি আহিব পাৰিব। আৰু দ্বিতীয়টো টিপছ হৈছে, আপোনালোকে যদি কেতিয়াবা মোবাইল কিনে, ঠিক আছে, মোবাইল কিনিলে আপোনালোকে হয়তো কাৰোবাৰ বেটেৰী বহুত ভাল বুলি ক'ব পাৰে, হয়তো আপোনাৰ 100% চাৰ্জ আছে বুলি ক'ব পাৰে। তেনেকুৱাত আপোনালোকে কেনেদৰে চাব তাকেই মই দেখাম। আপোনালোকে পোনপ্ৰথমে ইয়াতে যাব, ডেভেলপাৰ অপশ্যনতে এইটো ছেটিং হয়। ডেভেলপাৰ অপশ্যনত যাব, যাই কিনে ইয়াতে
এইটো চাওক অপশ্যনটো ভালদৰে চাব এইটো দেখিছে ডেমো মোড ঠিক আছে ডেমো মোডটোৱে কি কৰে আপোনাৰ যদি কেতিয়াবা বেটেৰী আপোনাৰ ধৰি লওক 10% আছে কিন্তু ই ডেমো মোডটো অন কৰি দিয়াৰ লগে লগে কি হ'ব আপোনালোকে চাব মই দেখাই দি আছোঁ মোৰ বেটেৰী চাওক আপোনালোকে কিমান আছে এতিয়া ঠিক আছে বেটেৰী বহুতখিনি মানে অলপ কমি আছে ঠিক আছে মই ডেমো মোডটো অন কৰাৰ লগতে আপোনালোকে চাব ডেমো মোড মই অন কৰি দিলোঁ ইয়াতে টাৰ্ণ অন দেখাইছে টাৰ্ণ অন কৰি দিলে ঠিক আছে এতিয়া চাওক আপোনালোকে বেটেৰীটো চাওক কিমান আছে দেখিছে বেটেৰীটো ফুল দেখাই দিছে যদি আপোনালোকক এনেকৈ মোবাইলটো আপুনি কিনি লয় আপোনালোকৰ হয়তো ঠগন হোৱাৰ চান্স আছে গতিকে এইটো সদায় মনত ৰাখিব আৰু এইটো ছেটিঙত আপোনালোকে নিশ্চয় এবাৰ চেক কৰি চাব ঠিক আছে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব